নমস্কাৰ বৰ্তমান মই উপস্থিত আছো নগাঁও ন নৈত আহ নগাঁৱৰ ন নৈত এটা সুন্দৰ প্ৰতিষ্ঠান গঢ় লৈ উঠিছে দুজনমান ব্যক্তিয়ে এই প্ৰচেষ্টাটো অসমৰ নৈ গাঁও ন নৈৰ ষ্টুডেণ্ট আছে এই নৈৰ ষ্টুডেণ্ট খিনিৰ কাৰণে এটা সুন্দৰ প্ৰচেষ্টা তেওঁলোকে হাতত লৈছে নগাঁৱৰ পৰা আহিলে মুদৈ মাৰ্কেটৰ ওচৰত আৰু ন যিহেতু আপুনি ৰাঙলী চাইদৰ পৰা আহে সেই ৰাখন দেখা দিয়া ৰাস্তাটো কেমেৰা পাৰ্চনক দেখাব অনুৰোধ জনাইছো নগাঁৱৰ পৰা আহিলে এই মুদৈ যিটো চেণ্টাৰ আছে সেই চেণ্টাৰটোৰ ওচৰতে তেওঁলোকে আৰম্ভ কৰিছে ৰাজীৱ গান্ধী স্বাক্ষৰতা মিছন কম্পিউটাৰ এটা ইনষ্টিটিউট আহ তেওঁলোকে কেনেকুৱা কি বস্তু বিলাক ৰখাইছে কেনেকুৱা কি কোৰ্চ ৰখাইছে সকলোখিনি জানিম তেওঁলোকৰ যি অ'নাৰ আছে অ'নাৰ আৰু ক্লাছ বৰ্তমান চলি আছে সেই ক্লাছবোৰৰ কেনেকুৱা তেওঁলোকে ক্লাছবোৰ ৰখাইছে সকলোখিনি জানিবলৈ আহিলো আৰু আপোনালোককো জনাবলৈ আহিলো তেওঁলোকৰ ইতিমধ্যে এডমিশ্যন আৰম্ভ হৈছে কিছুমান অফাৰো ৰখাইছে জানিব পৰা মতে ভিতৰত যাওঁ কি কি কোৰ্চ তেওঁলোকে ৰখাইছে বোলোচোন ভিতৰত গৈ চাই লওঁ কৰ্চটো কেনেকে কি চাওক এটা কথা ক'ব লাগিব আজিকালি ডিজিটেল মাধ্যমটো সকলোকে প্ৰয়োজন আৰু বিশেষকৈ আনুষ্ঠানিক শিক্ষা যিমানে আগবাঢ়ি গৈছে সিমানেই ডিজিটেল দৰকাৰী হৈ গৈছে আজিৰ যুগত গতিকে আমি ভাবি আছিলো যে এনেকুৱা এটা কম্পিউটাৰ ইনষ্টিটিউট যদিহে নৈ অঞ্চলটোত হৈ যায় তেনেহলে আমাৰ শিক্ষাৰ্থীসকলে আমাৰ যিখিনি লোকেল শিক্ষাৰ্থী সেইখিনি আমি ধৰা বাহিৰত পঠাব নালাগে গতিকে আমি সেইটো ভাবি আছিলো বহুত দিনৰ পৰা গতিকে এতিয়া বৰ্তমান আহি পেলাই আমি খুলিবলৈ ইয়াতে সক্ষম হৈছো আৰু ননৈতা এনেকুৱা এটা ৰাজীৱ গান্ধী কম্পিউটাৰ সাক্ষৰতা মিছন আণ্ডাৰ এটা কম্পিউটাৰ ইনষ্টিটিউট হৈছে বৰ্তমান আৰু এই ৰাজীৱ গান্ধী কম্পিউটাৰ ইনষ্টিটিউটটো বৰ্তমান যিটো স্থাপিত যিটো চন হয় এইটো নাইনটিন এইট্টি ফাইভত এইট্টি ফাইভতে হৈছিলে গতিকে বৰ্তমানলৈকে চলি আছে আৰু আমি ভাবিলো ইয়াতে যদি ইনষ্টিটিউটটো যদি আণ্ডাৰ গভাৰ্মেণ্টৰ হয় গতিকে আমাৰ বিশেষ ভাল হ'ব আৰু আজিকালি আৰু চাৰ্টিফিকেটখন যিহেতু গভ অফ ইণ্ডিয়া বুলি থাকিব আৰু মাৰ্কশ্বিটখন গভ্ট অফ গতিকে সুবিধা হয় আৰু

হয় মই এটা কথা ক'ব বিচাৰোঁ মই এটা কথা ক'ব বিচাৰোঁ ইয়াত আমি এইটো কোৱা নাই যে বেলেগত শিক্ষাৰ্থীসকলে শিক্ষা গ্ৰহণ নকৰক এইটো বিচাৰিছো যিহেতু আমাৰ যিখিনি ওচৰৰ আমাৰ নলৈ এলে গতিকে এই শিক্ষাৰ্থীসকলে নহয় চাওক আপোনালোকে কিছুমান এনেকুৱা ষ্টুডেণ্ট থাকে যিসকলে এডমিশ্যনটো দিব পাৰে কিন্তু তেওঁলোকে যিটো যোৱা অহা যান বাহনৰ খৰচা সেইটো মাৰ্কে প্ৰভাইড কৰিব নোৱাৰে তাৰ গতিকে আমাৰ ওচৰতে এনেকুৱা এটা শিক্ষানুষ্ঠান বিশেষকে ভাবিছিলো আৰু গতিকে খোলা হৈছে আৰু তাৰ বাহিৰেও মই আৰু এটা কথা কব লাগিব

গতিকে আমি ৰাজীৱ গান্ধীৰ কম্পিউটাৰ স্বাক্ষৰ এটা মিছন যিটো নেকি আমাৰ পৰা সকলোকে আৰু অতি কম খৰচত তেওঁলোকে শিক্ষা গ্ৰহণ কৰি এবছৰ সেইটোৱে আৰু ইয়াতে আমি বৰ্তমান চেটআপ আপোনালোকক ধীৰাজ দেখাব কেমেৰা পাৰ্চন তেওঁ দেখাব আপোনাৰ বৰ্তমান আনটা চেটআপ ৰখা হৈছে আৰু প্ৰতিটো চেটআপটো আমি এতিয়া এনেকুৱাকে ভাবিছো প্ৰত্যেকজন ষ্টুডেণ্টৰ কাৰণে এটা এটা চেটআপ ৰাখিছো আৰু যিমানখিনি আমি বৰ্তমান চৈধ্যটা চেটআপৰ কেপাচিটি কৰি থৈ দিয়া হৈছে সুন্দৰ চেটআপ এপিনে প্ৰথমে আহি মেনেজাৰ টেবুলখন পাব আৰু ক্লাছ বোৰ ইয়াত সুন্দৰভাৱে এতিয়া বৰ্তমান তেওঁলোকৰ এটা ক্লাছ চলি আছে মই প্ৰতিটো ক্লাছত ইমান ষ্টুডেণ্ট ৰখোৱা নাই তেওঁলোকে চাৰিজনকে এটা ক্লাছত তেওঁলোকে ৰখাইছে এইটো এটা ক্লাছ চলি আছে তাৰপিছত আকৌ বেলেগ ক্লাছ আছে ঠিক তেনেদৰে শিক্ষয়ত্ৰীগৰাকীও আছে তেখেতৰ পৰাও জানিবলৈ চেষ্টা কৰিম এই বৰ্তমান আছো ৰাজধানী চাকৰিতা মিছনৰ যিগৰাকী ব্যক্তিয়ে যিগৰাকী শিক্ষয়িত্ৰীয়ে এই গোটেই ক্লাছটো চলাব তেওঁৰ ওচৰত আছো তেওঁৰ পৰা জানিম কেনেকুৱা কি ৰখাইছে কৰ্চবোৰ তেখেতে কেনেকুৱা কি ভাবে ল'ৰা ছোৱালীবোৰৰ শিকাব সেইখিনি তেওঁৰ পৰা মই জানিম আৰু কি মানে নতুন ল'ৰা ছোৱালীখিনিৰ বাবে কি ক'ব নমস্কাৰ প্ৰথমে মই ধীৰাজ এণ্টাৰটেইনমেণ্ট ব্লগিং চেনেলৰ সকলো দৰ্শকক মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ আৰু এইটো ৰাজীৱ গান্ধী কম্পিউটাৰ স্বাক্ষৰতা মিছনৰ যিটো আমাৰ এইটো কম্পিউটাৰ চেণ্টাৰ আছে তাত বৰ্তমান বহুতখিনি কৰ্চ আমাৰ ইয়াত মুকলি কৰি দিয়া হৈছে যেনে এ বি চি এডভান্স ডিপ্ল'মা ইন কম্পিউটাৰেশ্যন আৰু টেলি তাৰপিছতে পি জি ডি চি এ প্ৰ' আছে পি ডব্লিউ চি আছে এ ডি আই টি আছে আপোনালোকে যোনটো কৰ্চ মানে ল'ব বিচাৰে ধুনীয়াকে নিয়াৰিকৈ ইয়াত জানিব পাৰিব আৰু ইয়াৰ চাৰ্টিফিকেটখন বহুত বেছি মানে মূল্যৱান হয় আপোনালোকে যিকোনো ক্ষেত্ৰত যদি এপ্লাই কৰিব বিচাৰে মানে প্ৰফিট লাভ কৰিব নতুন ল'ৰা ছোৱালী এডমিশ্যন চলি আছে বৰ্তমান এডমিশ্যনৰ বিষয়ে কি কম এডমিশ্যন মানে আমাৰ আৰম্ভণিতে পোন্ধৰশ টকা আছিলে এতিয়া বৰ্তমান দুসপ্তাহৰ কাৰণে অফাৰ দিয়া হৈছে এহেজাৰ টকাটো আপোনালোকে মানে এডমিশ্যনটো লৈ ল'ব পাৰিব আৰু কৰ্চ ৱাইজ আমাৰ মানে দামবিলাক অলপ মানে বেলেগ বেলেগ সেইকাৰণে এতিয়া মই যোনটো কৰি আছোঁ এয়া মই এ ডি চি এ ক্লাছটো কৰি আছোঁ এই এ ডি চি এ কৰ্চটোৰ কাৰণে আপোনালোকে পোন্ধৰশ টকা দি যদি এডমিশ্যনটো লৈ লয় আৰু মান্থলি ছেভেন হাণ্ড্ৰেডকে দিব লাগিব এইটো যিটো কৰ্চ এইটো কিমান বছৰ এবছৰীয়া নে ছমহীয়া অঁ এ ডি চি এটো এবছৰীয়া কৰ্চে হয় আৰু ছমহীয়া কৰ্চৰো ব্যৱস্থা আছে অঁ ছমহীয়া কৰ্চো আছে দুমহীয়াও আছে আৰু চাৰিমহীয়া কৰ্চো আছে ত' আপোনালোকক জনাওঁ এডমিশ্যন বৰ্তমান চলি আছে আৰু ক্লাছবোৰ বৰ্তমান চলি আছে যিটো তলত নম্বৰ আহি আছে সেই নম্বৰটোত আপোনালোকে যোগাযোগ কৰক আৰু মাত্ৰ বহুত কম খৰচত আপোনালোকে এখন কোনদৰে চাৰ্টিফিকেট লৈ যাওক যিখন চাৰ্টিফিকেটৰ জৰিয়তে আপোনালোকে জীৱন গঢ়িব পাৰিব আৰু এটা প্ৰাইভেট চেক্টৰ হওক বা গভৰ্ণমেণ্ট চেক্টৰ হওক সকলোতে চাৰ্টিফিকেটখনে বিশেষ প্ৰয়োজনীয় ভূমিকা গ্ৰহণ কৰিব তো যিটো কণ্টেক্ট নম্বৰ আহি আছে তাত যোগাযোগ কৰক আৰু যিহেতু বেছি বছৰি আপোনালোকে নৰখাওঁ বুলি মই জানিম

যদি আপুনি লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো যিটো ছাবসক্ৰাই কৰিবলৈ নাপাহৰিব লগতে যদি ফেচবুকত চাইছে ফল' কৰি দিবলৈ নাপাহৰিব আকৌ কৈছো এখন যিটো তলন নম্বৰ আহি আছে সেই নম্বৰটো যোগাযোগ কৰি যি আজি বান্ধি কম্পিউটাৰ